Namaskar. Khubha biyori. Apne sabole aram pro korese evening headline studio at Moikir Pansal Pranspankhe. Khabar pratham to. Tinisukia at NSCN IMR dui nabalok khodosho kato korar khabar hai. Said rito dui NSCN IMR khodosho boyok matro tero aru hollo bosor. Tinisukia rail station or pra dui nabalok kato korar Tinisukia arokya khabar hai sa kheho tia ya. Ipne rito NSCN IMR dui nabalok khodosho logote loy oruna cholor nam tokot solisil arokir obijan. Ozoni DIG jitmol dole aru Tinisukia otirikto arokir odhikok ripunjoy kakotirin betrit চলা অভিযানত জব্দ হৈছে অস্ত্র ভান্ডার আৰক্ষীৰ অভিযানত জব্দ হৈছে দুটা HK ৰাইফল দুটা IED 283 ৰাউণ্ড সক্ৰিয় গুলী তিনিখন ATM কাৰ্ড আৰু তিনিটা মোবাইল ফোন উল্লেখ কৰিব লাগিব দুই সদস্যয়ে এজন লিংকমেনৰ সহযোগত অৰুণাচলৰ নামটক আৰু অসমৰ জাগুনত কৰি আহিছিল ধন দাবী মাত্ৰ 13 আৰু 16 বছৰীয়া দুগৰাকীক NSCN IMৰ সদস্য নাবালক সদস্যক ইতিমধ্যে আটক কৰা হৈছে যথেষ্ট চাঞ্চল্য বিৰাজ কৰিছে নিউজ 18 ত এক্সক্লুসিভ দৃশ্যাৱলী ধৃত দুই গৰাকীৰ বয়স আমি জনাইছো পুনৰবাৰ এগৰাকীৰ বয়স মাত্ৰ 13 বছৰ আৰু আনগৰাকী 16 বছৰীয়া তিনিসুকীয়া ৰেল ষ্টেচনৰ পৰা দুই নাবালকক আটক কৰিছে তিনিসুকীয়া আৰক্ষীয়ে আৰু ধৃত এই দুগৰাকীৰ নাবালকক অৰুণাচলৰ নামটকত অভিযান চলাইছিল লগত লৈ আৰক্ষীয়ে যেহেতু তেওঁলোক নাবালক আমি তেওঁলোকৰ নামসমূহ ইতিমধ্যে জনুৱাৰ পৰা বিৰত থাকিম ডিআইজি জিতমল দলে আৰু তিনিসুকীয়াৰ অতিৰিক্ত আৰক্ষীৰ অধীক্ষক ৰিপুনজয় কাকতৰ নেতৃত্বত অভিযানত জব্দ হৈছে অস্ত্র ভাণ্ডাৰ আৰক্ষীৰ অভিযানত জব্দ হৈছে দুটা HK ৰাইফল দুটা IED 283 ৰাউণ্ড সক্ৰিয় গুলী তিনিখন ATM কাৰ্ড আৰু তিনিটা মোবাইল ফোন হেন্ত কৰি আছেলে স্বীকাৰ কৰিছে হেন্তে এতিয়া লকে কিছু পয়সা সংগ্ৰহ কৰিছে যোৱা বুধবাৰে হেন্তে ইনফেক্ট কোনোবা এটা মারুৱাৰী দোকানত হেন্তে গুলিও ফুটাইছে নামটক এৰিয়াত পয়সা নিদিয়াৰ কাৰণে আৰু জাগুন এৰিয়াৰ পৰা আৰম্ভ কৰি হেন্তে নামটকলৈকে এইখিনি হেন্তে ধন দাবী চলাই আছিলে হেন্তে ডিমাপুৰলৈকে গৈ আছিলে হেন্তৰ NSCN কেম্পলৈকে হয়তো তাত গৈ হয়তো বিশেষ আৰু কিছু ইনষ্ট্ৰাকশ্যন ল'লেহেঁতেন বিশেষ অপাৰেশ্যন আছিলে সেইটো লৈ সিহঁতক কাণ মাতি পঠাইছে তালৈকে গৈ আছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক সদস্যৰ পৰা পদত্যাগ কৰিলে নেকি এই লৈ আজি সৰব চৰ্চা চলে কংগ্ৰেছ মহলত বিগত কিছুদিন ধৰি কংগ্ৰেছৰ কেইবাখনো সভাত উপস্থিত নাছিল ৰকিবুল হুছেইন ইয়াৰ আলমতে গুজব ওলাল কাৰ্যনিৰ্বাহক সদস্য পদ ৰকিবুলে ত্যাগ কৰাৰ কথা আনকি বহু জ্যেষ্ঠ কংগ্ৰেছেও এই সম্পৰ্কত প্ৰকাশ কৰিলে সন্দেহ আৰু অজ্ঞতা অৱশ্যে ৰকিবুল হুছেইনে সাংবাদিকক জনালে তেওঁ পদত্যাগ কৰা নাই কাৰ্যনিৰ্বাহকৰ পৰা উপসভাপতি ৰাণা গোস্বামীয়ে ক'লে অসুস্থতাৰ বাবেহে আজি কাৰ্যনিৰ্বাহকত উপস্থিত থকা নাছিল তেওঁ অসুস্থতা সম্পৰ্কে দলক ৰকিবুল হুছেইনে জনাইছিল বুলিও জানিবলৈ দিয়ে গোস্বামীয়ে উল্লেখ কৰিব লাগিব ৰাজ্যসভা নিৰ্বাচনকে ধৰি কেতবোৰ গুৰুত্বপূৰ্ণ বিষয়ক লৈ ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছিল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক কাৰ্যনিৰ্বাহকত ৰকিবুল হুছেইন অনুপস্থিত থকাৰ পিছত কাৰ্যনিৰ্বাহকৰ পৰা পদত্যাগ কৰা বুলি প্ৰচাৰ কৰিছিল একাংশই আৰু তাৰ পাছতে এই গুজবৰ প্ৰত্যুত্তৰ দিছে ৰকিবুল হুছেইনে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক সদস্যৰ পৰা পদত্যাগ কৰিছে নেকি সেই লৈ উঠিছিল সৰব চৰ্চা আৰু সেই সৰব চৰ্চাৰ পাছত এতিয়া সেয়া গুজবৰ উত্তৰ দিছে ৰকিবুল হুছেইনে তেওঁৰ শরীর ভালে নাছিল সেইভাবে তেও কিছু পরিমাণে বিরত থাকিবলগা হৈছিল বা আতরি থাকিবলগা হৈছিল বহু জ্যেষ্ঠ কংগ্রেসে এই সম্পর্কত মন্তব্য কৰিছিল অজ্ঞতা প্রকাশ কৰিছিল আৰু তেওঁ কৈছে যে পদত্যাগ কৰা নাই কাৰ্যনিৰ্বাহকৰ পৰা আৰু উপসভাপতি ৰাণা গোস্বামীয়ে কৈছে অসুস্থ তেওঁ সেইভাবে আজি কাৰ্যনিৰ্বাহকত উপস্থিত থকা নাছিল অসুস্থতা সম্পর্কে দলত ৰকিবুল হুছেইনে জনাইছিল বুলিও জানিবলৈ দিছে গোস্বামীয়ে আৰু এইখিনিতে পুনৰবাৰ উল্লেখ কৰিব লাগিব ৰাজ্যসভা নিৰ্বাচনকে ধৰি কেতবোৰ গুৰুত্বপূৰ্ণ বিষয়ক লৈ ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছিল আজিৰ প্ৰদেশ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক মন্ত্ৰী আছিলে বহুতবাৰ বিধায়ক হৈছে একেৰাহে বহুতবাৰ জিকিছে গতিকে তেখেতক খুবৰ কথাই নাই তেখেতে যথেষ্ট আমাৰ এজন জ্যেষ্ঠ নেতা আৰু জ্যেষ্ঠ নেতা হিচাপে তেখেতক সন্মান সদায় দি আহিছে দলে দি থাকিব আৰু ভৱিষ্যতলৈ তেখেতে তেখেতৰ লগত দিহা পৰামৰ্শ হুছেইন ডাঙৰীয়া আজি সভাত আহিব নোৱাৰিম বুলি মোক জনাইছিলে আৰু অহা নাই মই কৈছোঁ 13গৰাকী আমাৰ কমিটিত আহিবলগীয়া ব্যক্তি আজি অনুপস্থিত আছে আমাৰ দলৰ যিকোনো নেতা কৰ্মীয়ে AICCক অভিযোগ দিয়াৰ অধিকাৰ আছে আৰু অভিযোগ দিয়ে কেতিয়াবা কেতিয়াবা আৰু যদি অভিযোগ দিয়ে AICCয়ে মোক যিধৰণে ক'ব মই সদায় দলৰ শীৰ্ষ নেতৃত্বক সন্মান কৰোঁ শীৰ্ষ নেতৃত্বৰ প্ৰতি মই সদায় শ্ৰদ্ধাশীল আৰু শীৰ্ষ নেতৃত্বই মোক যি নিৰ্দেশ দিব মই মানি চলিম
রাজ্যসভা নির্বাচনত বিজেপিয়ে দুইখন আসন লাভ করা নিশ্চিত। ভোটৰ অংকত কংগ্ৰেছ দলৰ উমৈহতীয়া প্ৰাৰ্থীগৰাকী পৰাজিত হোৱাটো নিশ্চিত। সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত বিজেপিয়ে জয়ী হ'ব। সাধাৰণ জনতাই যিহেতু সমগ্ৰ দেশতে কংগ্ৰেছক নস্যাত কৰিছে, সেয়ে ৰাজ্যসভাতো কংগ্ৰেছক নস্যাত কৰিব ৰাজ্যে। ৰাজ্যসভাত বিজেপিয়ে দুয়োখন আসনতে জয়ী হ'ব বুলি এইদৰে মন্তব্য কৰিছে বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়াই। আমি তেওঁৰ মন্তব্য শুনাম। ইলেকশ্যন খেলে বা ইলেকশ্যনত অৱতীৰ্ণ হয় তেতিয়া দল আৰু ব্যক্তিগতভাৱেও প্ৰাৰ্থীজনে জিকাৰ চিন্তা কৰে। গতিকে আমি দলেও জিকাৰ চিন্তা কৰিছোঁ, প্ৰাৰ্থীজনেও জিকাৰ চিন্তা কৰিছে। গতিকে যাৰ মন জয় কৰিব পাৰে তেওঁৱে ৰণ জয় কৰিব। গতিকে বিজেপিয়ে আৰু মিত্ৰজোঁটে আমাৰ প্ৰয়োজনীয় সংখ্যক যি ভোট লাগে সেই ভোটাৰৰ মন জয় কৰিবলৈ প্ৰায় সক্ষম হ'ব বুলি আমাৰ বিশ্বাস। আৰু দুয়োখন আসনতেই আমি মিত্ৰজোঁটে জয়লাভ কৰিম। আনফালে ৰাজ্যসভা নিৰ্বাচনত দ্বিতীয়খন আসনত কংগ্ৰেছে জয়লাভ কৰিব। বিজেপিক দেশৰ পৰা উৎখাত কৰাৰ স্বাৰ্থত বিকল্প হিচাপে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি মন্তব্য কৰিলে সাংসদ গৌৰৱ গগৈ। প্ৰদেশ কংগ্ৰেছৰ ভিতৰত আমাৰ বিধায়কসকলৰ লগত আলোচনা হৈ আছে, নিশ্চয় আমি গোটেইখিনি কথা তাতে আমি পাতি লওঁ। কিন্তু আজমলৰ এটা কথা হৈছে যে আজমলৰ ভোট একদম স্থিৰ থাকিব, আজমলৰ UDFৰ ভোটখিনি আপোনাৰ কংগ্ৰেছত পৰিব, নিপুণভাৱে ভোট, কিন্তু কংগ্ৰেছৰ কিছু ভোটহে নাপায় বুলি কৈছে। চাওক, আমাৰ কংগ্ৰেছ তেওঁৰ নিজৰ দলৰ কথা কওক, আমি নিজৰ দলৰ কথা কওক, আমি নিজৰ দলৰ দায়িত্ব লৈছোঁ। যদি তেওঁলোকৰ নিজৰ দলৰ দায়িত্ব ল'ব পাৰে সেইটো আমাৰো দলৰ আমাৰ ফালৰ পৰা দায়িত্ব আমি লৈছোঁ। অনাগত ৰাজ্যসভা নিৰ্বাচনৰ লগতে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈ তৎপৰ এতিয়া সকলো ৰাজনৈতিক দল। পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে আপৰ প্ৰভাৰী ৰাজেশ শৰ্মা। গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া পৌৰ নিগম নিৰ্বাচনৰ দলীয় প্ৰাৰ্থী ঘোষণা কৰিব প্ৰভাৰীগৰাকীয়ে। তিনিটা পৰ্যায়ত দলীয় প্ৰাৰ্থী ঘোষণা কৰিব আপে। আৰু অনাগত ৰাজ্যসভা নিৰ্বাচনক লৈ এইদৰে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈও তৎপৰ হৈছে এতিয়া সকলো ৰাজনৈতিক দল যিহেতু। আৰু পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে আপৰ প্ৰভাৰী ৰাজেশ শৰ্মা। আসাম মে আমি দেখি গুৱাহাটী মিউনিচিপেল কৰ্পোৰেশ্যন কে 60 সিটৰ কা চুনাও হ'নে ৱালা হে। আমাৰে পাছ মে কৰিব 115 এপ্লিকেশ্যন আয়ে হুৱে হে কেণ্ডিডেট কে। আজ মে আয়া হু, उन एप्लीकेशन पे आज हम लोग बैठ कर चर्चा करेंगे और आज हम संभावना है कि आज हम पहली लिस्ट जारी करेंगे। तीन लिस्ट हम घोषित करेंगे, तीन फेज में हम तीन लिस्ट घोषित करेंगे। लास्ट डेट तक 30 तारीख को लास्ट डेट है सर, तो 30 तारीख तक हम तीनों लिस्ट घोषित, कोशिश है कि 60 के 60 में कैंडिडेट देंगे। হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন। উখল মাখল সমগ্ৰ ৰাজ্য। বিগত দুটা বছৰৰ পিছত হেঁপাহৰ বিহুটিক আদৰিবলৈ সাজু হৈছে সমগ্ৰ ৰাজ্য। সামৰণি পৰিল মঙলদৈ য়ুথ ক্লাবৰ উদ্যোগত আয়োজিত বিহু কৰ্মশালাৰ। বিহু সম্ৰাজ্ঞী মৃদুস্মিতা ডেকাই বিহু নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰি কয় সকলোৱে যাতে বিহু নৃত্য শুদ্ধ ৰূপত শিকিব পাৰে, যাৰ কাৰণে বিহু কৰ্মশালাৰ অতিকৈ প্ৰয়োজন। মঙলদৈৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 150 শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে বিহু কৰ্মশালাখনিত। এখানে উল্লেখ কৰিব লাগিব মঙলদৈ চহৰৰ সোণালী জয়ন্তী গৰকা মঙলদৈ য়ুথ ক্লাবৰ সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি আয়োজন কৰা ছদিনীয়া বিহু কৰ্মশালাৰ সামৰণি হিচাপে বিহু নৃত্যৰ পৰিৱেশন কৰোৱা হয়। আৰু এই সংক্ৰান্তত আমি আৰু অধিক খবৰ জানিবলৈ চেষ্টা কৰিম। মঙলদৈৰ সাংবাদিক নৱজ্যোতি মহন্তই দেখুৱাব সেই পৰিৱেশ। সামৰণি পৰিছে আৰু মঙলদৈ য়ুথ ক্লাবৰ দ্বাৰা আয়োজন কৰা কৰ্মশালা দেখিবলৈ পোৱা গৈছে। এইধৰণে বিভিন্ন প্ৰান্তৰ পৰা অহা নাচনীসকলে বিহুৱাসকলে অংশগ্ৰহণ কৰিছে। আমি বিহুৰ মাজলৈকে যাম। No.
দেখাইছো সেয়া মঙ্গলৈ ইউথ ক্লাবৰ দৃশ্য আৰু মঙ্গলৈ ইউথ ক্লাবত ছয়দিনীয়া যি বিহু কৰ্মশালা এই কৰ্মশালাৰ আজি অন্তিম দিন আৰু অন্তিম দিন দেখিবলৈ পাইছে এইধৰণে নাচনীসকলে বিহু নৃত্য পৰিৱেশন কৰিছে বিহু গীত গাইছে আৰু যি বিহু গীত বিহু নৃত্য বিহু নাচ লগতে ঢোল বজাই পৰিৱেশন কৰিছে আৰু আজি অন্তিম দিন দেখিবলৈ পাই এইধৰণে কণ কণ শিশুসকলে এইধৰণে বিহুৰ যি অন্তিমবাৰৰ কাৰণে এইধৰণে তেওঁলোকে বিহু গীত গাইছে বিহু নৃত্য কৰিছে দেখুৱাইছোঁ বিহু দেখুৱাইছে এয়া মঙ্গলী ইউথ ক্লাবৰ দৃশ্য ধন্যবাদ জনাইছোঁ এয়া আছিলে মৃদুস্মিতা ডেকা আৰু আমাৰ দেখুৱাইছোঁ তাৰপিছত মেছেজ দেখুৱাইছে এধৰণে বিহু পৰিৱেশন কৰি থকা হৈছে বিহুৰ মাজলৈকে যাম ৰমেশ আৰু নৱজ্যোতি মহন্ত দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত ইভিনিং হেডলাইনছত এটা বিৰতিলৈ যাব লাগিব বিৰতিৰ পাছত লৈ আহিম বিশেষ বুলেটিন এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড